বতৰটো ডাৱৰীয়া হৈ আছিল, ডাৱৰ গৰজি আছিল, আৰু মাজে মাজে ডাৱৰৰ আৱাজত পৃথিৱী কঁপি উঠি আছিল। সকলো জন্তু জানোৱাৰ নিজৰ নিজৰ ঘৰত সোমাই আছিল। তেতিয়াই জোৰে বৰষুণ আৰম্ভ হৈ গ'ল। পৰী লোকৰ পৰা অহা সকলো পৰী, টিংকাৰ বেল, চিলভাৰ মিষ্ট, ইৰিডেচা আৰু ৰচেটা ধুমুহাত ফচি যোৱাৰ ভয়ত জংগলৰে এখন গুহাত গৈ লুকাই গ'ল। বৰষুণ ৰখাৰ নামে লোৱা নাছিল। গুহাৰ ভিতৰতো পানী ভৰি গৈ আছিল। চিলভাৰ মিষ্টে ক'লে, সকলোৱে নিজৰ নিজৰ বাৰীডাল উঠোৱা আৰু একেলগে গুহাৰ ছাতৰ ফালে উৰি বলা। ৰচেটা সকলোতকৈ সৰু আছিল, তাই বৰ ভয় খাই গৈছিল। টিংকাৰ বেলে ক'লে, আহানা, আমি পৰী হয়, আমাক ভয় খাব নালাগে। তেতিয়া সকলো পৰীয়ে নিজৰ যাদুকৰী বাৰীডাল ঘূৰালে আৰু চাৰিওজন পৰী গুহাৰ ছাতত গৈ পালে। অলপ দেৰি পিছতে বৰষুণ কম হৈ গ'ল। লাহে লাহে গুহাৰ পানীও কম হৈ গ'ল। চাৰিওজন পৰী তললৈ নামি আহিল, কিন্তু সিহঁতৰ ডেনাবোৰ তিতি গৈছিল। কিবাকে সিহঁত বাহিৰলৈ আহিল। বাহিৰত এন্ধাৰ হৈ গৈছিল, ইটোৱে সিটোক বিচাৰি পোৱা নাছিল। চিলভাৰ মিষ্টে ক'লে, যেতিয়ালৈকে আমাৰ ডেনাবোৰ তিতি আছে, আমি পৰীলোকলৈ যাব নোৱাৰোঁ। টিংকাৰ বেলে ক'লে, কিবাকে আমাক গছৰ ওচৰত যাব লাগিব, তেতিয়াই বতাহ দি আমাৰ ডেনাবোৰ শুকাই যাব। ইৰিডেচাই ক'লে, আমি আমাৰ উৰাজাহাজখন মাতি লওঁ, তাতে বহিয়ে আমি আমাৰ ডেনাও শুকাই ল'ম। ৰচেটা আনন্দিত হৈ নিজৰ বাৰীডাল ঘূৰাই দিলে আৰু ক'লে, উৰাজাহাজ আহি যোৱা। ৰচেটা তৎক্ষণাত তাতে বহি গ'ল। তাৰপিছত সকলো পৰী উৰাজাহাজত বহি পৰী লোকৰ ফালে অগ্ৰসৰ হ'ল। উৰাজাহাজ উৰি গ'ল। সকলোৱে থিয় হৈ নিজৰ ডেনা শুকাব লাগিল। বতৰ বৰ ভাল হৈ গৈছিল। সিহঁত আকাশত উৰাজাহাজত বহি গৈয়ে আছিল কি, হঠাৎ ৰচেটাই দেখিলে তাৰ বাৰীডালটো নাই। তাৰপিছত সকলোৱে নিজৰ বাৰী বিচাৰিলে, কিন্তু কাৰোৰে বাৰী পোৱা নগ'ল। তেতিয়া চিলভাৰ মিষ্টে ক'লে, লাগি আছে গুহাতে এৰি আহিছোঁ। ইৰিডেচাই ক'লে, আৰে নহয়, মইতো গুহাৰ পৰা বাহিৰত আহি উৰাজাহাজটোক মাতিছিলোঁ। তাৰপিছত টিংকাৰ বেলে ক'লে, হয়, তেতিয়ালৈকেতো বাৰী সকলোৰ হাততে আছিল, এতিয়া আমাক আকৌ গুহালৈকে যাব লাগিব। সিহঁতে আকৌ উৰাজাহাজক গুহাৰ ফালে যাবলৈ আদেশ কৰিলে। কিন্তু যেতিয়া সিহঁত সকলো তাতে গৈ পালে, তেতিয়া সিহঁতে দেখিলে কি, সিহঁতৰ যাতুকৰি বাৰী এজন ৰাক্ষস নিজৰ মোনাত ভৰাই আছিল আৰু জোৰে জোৰে হাঁহি আছিল। উৰাজাহাজক তাতেই নমাই চাৰিওজন পৰী সেই ৰাক্ষসজনৰ ওপৰত জাপ মাৰিলে, কিন্তু তিনিডাল যাদুগৰী বাৰী পোৱা গ'ল। কিন্তু এডাল বাৰীলৈ পলোৱাত সি সফল হৈ গ'ল। চিলভাৰ মিষ্টে নিজৰ যাদুগৰী বাৰী ঘূৰালে আৰু ক'লে, এই ৰাক্ষসৰ যেন সকলো শক্তি শেষ হৈ যায় আৰু এই যাদুগৰজনক হাতকৰা পিন্ধাই দিয়া। তাইৰ ইয়া কোৱাৰ লগে লগে ৰাক্ষসৰ হাতত হাতকৰা লাগি গ'ল আৰু তাৰ সকলো শক্তি সমাপ্ত হৈ গ'ল। তেতিয়া টিংকাৰ বেল আৰু ইৰিডেচা তাৰ ওচৰলৈ গ'ল আৰু তাৰ হাতৰ পৰা বাৰীডাল কাঢ়ি ল'লে। সিহঁতৰ হাতৰ স্পৰ্শ হোৱাৰ লগে লগে সেই ৰাক্ষসজন এজন যুৱক ৰাজকুমাৰ হৈ গ'ল আৰু তাৰ হাতৰ পৰা হাতকৰা ভাঙি তলত পৰি গ'ল। পৰী সকলোৱে আচৰিত হৈ ৰাজকুমাৰৰ ফালে দেখিলে। তেতিয়া ৰাজকুমাৰে ক'লে, আপোনালোকৰ বহুত বহুত ধন্যবাদ। ৰচেটাই সুধিলে, তুমি ৰাক্ষসৰ পৰা ৰাজকুমাৰ কেনেকুৱাকৈ হৈ গ'লা? ৰাজকুমাৰে জোৰে উশাহ লৈ ক'লে, এয়া বহুত দিন আগৰ কথা, এতিয়াতো আপোনালোক সকলোৱে মোৰ ৰাজপ্ৰসাদত বলক, সেয়া ইয়াতেই জংগলৰ ওচৰত থকা নদীৰ আনফালে হয়। আপোনালোকক দেখা পাই
মোৰ মা দেউতা বৰ আনন্দিত হ'ব। তেতিয়া চিলভাৰ মিষ্টে ক'লে, বলা কিন্তু আমাক বেছি দেৰি নৰখাবা, এনেও বহুত দেৰি হৈ গৈছে। সকলোৱে উৰাজাহাজত বহি ৰজাৰ ৰাজপ্ৰসাদৰ সন্মুখত নামি গ'ল। যেতিয়া ৰাজপ্ৰসাদত ৰাজকুমাৰৰ আহাৰ খবৰ গ'ল, তো সকলোৱে আনন্দত বাহিৰৰ ফালে দৌৰিলে। আচলতে ৰাজকুমাৰ 5 বছৰ পিছত উভতি আহিছিল। ৰাজকুমাৰৰ মা দেউতাটো তেওঁক দেখাৰ লগে লগে কান্দিব আৰম্ভ কৰিলে। তেওঁলোক একেলগে বহুত প্ৰশ্ন কৰিব খুজিলে, কিন্তু ৰাজকুমাৰে ক'লে, এতিয়া বাছ ইমানখিনি জানি লওক, এওঁলোকৰ বাবে মই আপোনালোকৰ সন্মুখত আছোঁ। এওঁলোকক ধন্যবাদ জনাওক যাৰ বাবে মই আপোনালোকৰ সন্মুখত আছোঁ। ৰজা ৰাণীয়ে পৰীসকলৰ বৰ আদৰ যত্ন কৰিলে। ঢেৰ খোৱা লোৱাৰ বস্তু সিহঁতৰ সন্মুখত ৰখা হ'ল। তেতিয়া টিংকাৰ বেলে ক'লে, ৰাজকুমাৰ, আমাক আপোনাৰ গোটেই গল্পখন কওক। ৰাজকুমাৰে ক'লে, আজিৰ পৰা 5 বছৰ আগত মই মোৰ বন্ধুসকলৰ লগত জংগলত চিকাৰ কৰিবলৈ গৈছিলোঁ। এনেকুৱাই বৰষুণৰ সময় আছিল। মোৰ ঘোঁৰা বাট হেৰুৱাই পেলালে। মোৰ সকলো বন্ধু মোৰ পৰা বেলেগ হৈ গ'ল। মই ঘূৰি ঘূৰি এটা আশ্ৰমৰ ওচৰলৈ গৈ পাইছিলোঁ। তাতে মই যেতিয়াই এজনী হৰিণা দেখা পালোঁ, মই তাইৰ ওপৰত তীৰ চলাই দিলোঁ। তাই 2 বাৰ ছটপট কৰিলে আৰু তাই ঢুকাই গ'ল। তেতিয়াই সেই আশ্ৰমত বাস কৰা সাধু বাবা বাহিৰলৈ ওলাই আহিল। তেওঁ মোক নেদেখাকৈয়ে হৰিণাৰ মূৰটো নিজৰ কোলাত লৈ ক'লে, যোনে তোমাৰ প্ৰাণ লৈছে সি যেন ৰাক্ষস হৈ যায়। মই যেতিয়াই তেওঁৰ এয়া শব্দ শুনা পালোঁ, দৌৰি তেওঁৰ ভৰিত পৰি গ'লোঁ। যেতিয়াই তেওঁ মোক তাতে দেখিলে, তেওঁ ক'লে, তুমি ইয়াৰ পৰা গুচি যোৱা। মই বহুত কান্দিলোঁ, বহুত মিনতিও কৰিলোঁ। তেতিয়া তেওঁ মোৰ ওপৰত দয়া কৰি ক'লে, যোৱা, এতিয়া মই যি কৈ দিছোঁ সেয়াতো আৰু উভতাই ল'ব নোৱাৰোঁ। হা, যেতিয়া কোনো পৰি আহি তোমাক স্পৰ্শ কৰিব, তেতিয়াই তুমি নিজৰ আচল ৰূপত উভতি আহিব পাৰিবা। তেওঁৰ এয়া কোৱাৰ লগে লগে মই ৰাক্ষস হৈ গ'লোঁ আৰু তেতিয়াৰ পৰাই ঘূৰি ফুৰি আছিলোঁ। মোৰ এটা সৰু ভুলৰ বাবে মই ইমান ডাঙৰ শাস্তি পালোঁ। ৰচেতাই ক'লে, তোমাৰ জীৱনৰ 5 বছৰটো নষ্ট হৈ গ'ল। আমি বেছিটো কৰিব নোৱাৰোঁ। তোমাৰ সহায়ৰ বাবে মই মোৰ বাৰীডাল তোমাক দি আছোঁ। যেতিয়াই কোনো বিপদত পৰিবা, তো আমাক মনত কৰিবা। এয়াকৈ পৰী সকলোৱে বিদা ল'লে আৰু নীল আকাশত উৰি গ'ল।